रोता भालुकमारी नि मोनसे एसआर थाव डिपो मैया हर दावराव पेट्रल नि सोलाय डिपो ओंखारदों दै रोता भालुकमारी नि जिबानं राजालामायाव थानाय एसआर कम्पानी नि हेना सर्भिस स्टेशनाव मैया हराव पेट्रल डिजेल नि सोलाय दै सो ओंखारनायखौ नुनो मोननाय जायो गोबां सुबुंफ्रानो बे डिपोनिफ्राय थाव सोनानै गारिया खारै जानायनि खोथा सोराङाव फैदों खौरां मोननाय लोगो लोगो पुलिसआ पेट्रल पाम्पनि गासै लाइसेन्सफोरखौ नायबिजिरो आरो थावनि सेम्पोलखौ फरेन्सिक टेस्टनि थाखाय हरनाय जायो फरेन्सिक टेस्टनि रिजाल्टआ फैयागौमानि बे पेट्रल पाम्पआ बन्द' थागोन होन्नानैबो मोन्थिनो मोन्नाय जादों রৌতা ভালুকমারির এই এসআর তেল ডিপো জনামতে মনিরাম ইয়ার স্বত্বাধিকারী জন নাম হল মনিরাম দৈমারি আটমান বাজিছে এই আটমান বজাৰ সময়ত আজি চাওক এই পাতলকে হলেও গাড়ী আছে স্কুটি আছে সেইখন হৈছে কিন্তু আগে পিছে তেনেকুৱা বহুত ধৰণৰ হৈছে কিন্তু আমাৰ সমুখত মানে ডাইৰেক্টলি আমাৰ কোনো এভিডেন্স নথকাৰ কাৰণে আমি আজি আজি এই যিটো তেল ডিপো তাক কোনো ধৰণৰ আমি খোলাচা কৰিব পৰা নাছিলোঁ আজি কিন্তু আমি প্ৰজা কৰিছোঁ আমি ন্যায়ালয়ে এইটো আমি প্ৰশাসনক আমাৰ ডি চি ছাৰক আমি জনাব বিচাৰিছোঁ ইয়াৰ আমাক ন্যায়ালয়ে আমাৰ স্থানীয় ৰাইজক ন্যায়ালয়ে রৌতা ভালুকমারির এইটো এসআর তেল ডিপো জনামতে মনিরাম ইয়াৰ স্বত্বাধিকাৰীজন নাম হল মনিরাম দৈমারি আটমান বাজিছে এই আটমান বজাৰ সময়ত আজি চাওক এই পাতলকে হলেও গাড়ী আছে স্কুটি আছে সেইখন হৈছে কিন্তু আগে পিছে তেনেকুৱা বহুত ধৰণৰ হৈছে কিন্তু আমাৰ সমুখত মানে ডাইৰেক্টলি আমাৰ কোনো এভিডেন্স নথকাৰ কাৰণে আমি আজি আজি এই যিটো তেল দিব তাক কোনো ধৰণৰ আমি খোলাচা কৰিব পৰা নাছিলোঁ আজি কিন্তু আমি প্ৰজা কৰিছোঁ আমি ন্যায়ালয়ে এইটো আমি প্ৰশাসনক আমাৰ ডি চি ছাৰক আমি জনাব বিচাৰিছোঁ ইয়াৰ আমাক ন্যায়ালয়ে আমাৰ স্থানীয় ৰাইজক ন্যায়ালয়ে